আহা গণেশ, এইটো আমাৰ গণেশ পোৱালি কালি চাৰিটা বেজি দিলে আৰু বেজি খোজ খাই এইফালে ধুনীয়াকৈ বৰমাকৰ কোচত একেবাৰে পাৰ্বতী চুলি তুলি মেলি তেওঁ পাৰ্বতী হৈ আছে আৰু দেহা মানে জ্বৰ উঠিছে নে নাই? জ্বৰটো অকণমান অকণমান উঠি আছে, গাটো গৰম হৈ আছে আৰু সি বহুতখিনি আমনি কৰি আছে। কালি কৈছিলোঁ যিহেতু আপোনালোকক যে তাক বেজি দিছিলে, মানে চাৰিটা বেজি দিব লগা হ'ল, কেলৈ নমহীয়া বেজিটো নিদিলে, সেই গতিকে মানে ডেৰ বছৰীয়া বেজিটো লগতে নমহীয়াটো এটা দি দিছে আৰু। আৰু আজি আপোনালোকৰ কন্যাতে নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, বৰ্তমান আমিও ভালে আছোঁ আৰু ভালৰ মাজতে বেয়াও চলি আছে। যে কি নহওক, বেয়াটো চলি থাকিবই মানুহৰ, আৰু জীয়াই থকা দুইকেইটা ভাল বেয়া সকলোখিনি পাৰ কৰিব লাগিব নহয় জানো। আৰু আজি মই ওলাইছোঁ এজেগাত, এজেগাত মানে সেইকেইদিন ওলৈ তোলৈ যোৱা হৈয়ে আছে। আৰু আৰু কি হয়, ভাদৰ মাহত এই মাহটোত মানে বেছি বাৰ্থডে কিবা বিয়া চিয়াটো বাৰু হৈয়ে থাকে। বাৰ্থডেটো আমাৰ এই ওচৰৰ চুবুৰীতে বহুতখিনি বহুতকেইটা ল'ৰা ছোৱালী বাৰ্থডে মানে, সেই গতিকে আজিও এটা বাৰ্থডে আছে, বাৰ্থডেলৈ বুলি মাতিছে আৰু এতিয়া মই ওলালোঁ। আৰু ছোৱালী ওলাই মেলি বেগ চেগ লৈ আজৰি, তাই আগত আগফালে আছেগৈ। আৰু যিহেতু বিয়া চিয়া গ'লে আমি বেগ চেগ লৈ যাওঁ ন মোবাইলটো ধুবৰ কাৰণে, বা এনেই হাততে বেগ এটা এনেই লৈ যাওঁ। তাই কৈছে যে বেগটো দিয়া, বেগটো দিয়া, সেই গতিকে তাই বেগ চেগ লৈ আজৰি আৰু। এই আমাৰ বৰ্তাহঁতৰ পৰিয়ালৰ হয় ওচৰ কাষতে লাগি আছে, আপোনালোকক আজিৰ পৰিৱেশটো দেখুৱাম কেনে হয়। আৰু আশা কৰোঁ ভিডিঅ'টো চাই যাব বুলি, আৰু চাই ভাল পাব। ভাল লাগিলে নতুনসকলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু লগতে বিশেষকৈ নতুনসকলে যদি চাইছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব এটা কৰিব, আৰু লগতে কাষত থকা বেলেগ টিপি দিব যাতে মোৰ নতুন নতুন নটিফিকেশ্যনসমূহ পাই থাকে। আৰু বন্ধুতে পলম নকৰি আজি বাৰ্থডে ঘৰলৈ যাওঁ। বাৰ্থডে ঘৰলৈ নোযোৱাৰ আগত ভাবিলোঁ আপোনালোকক এটা বস্তু দেখাই লওঁ। আৰু এয়া দেখিছে মোৰ হাতৰ ৰিফাইন, আৰু এয়া হৈছে উডেন ব্লক। আৰু মই এইখিনি অৰ্ডাৰ কৰি আনিছিলোঁ মিছ'ৰ পৰা, দিছিলোঁ বেলেগ ধৰণৰ আৰু আহিলে বেলেগ ধৰণৰ, কিন্তু থেংকছ টু মিছ' আৰু মোৰ যিকেইটা ব্লক আহিলে গোটেইখিনিয়ে ভাল, আৰু ভাল ভালেই আহিছে। আৰু আপোনালোকক ভাবিলোঁ উডেন ব্লকখিনি কিদৰে তেলত ভিজাই কি কৰিব লাগে সকলোখিনি দেখাওঁ। আৰু এয়া দেখিছে তেলত মই ৰাতি 24 ঘণ্টামান যিহেতু তিয়াই থ'ব লাগে, তেলখিনি ভিজাই থ'ব লাগে, সেই গতিকে মই ৰাতিয়ে মই এয়া তেল দি ধুনীয়াকৈ থৈ দিছোঁ আৰু এয়া মই থৈ দিম। আৰু কাইলৈ আপোনালোকক কি কৰি আছোঁ দেখাই আছোঁ। আৰু এয়া হৈছে নেক্সট মৰ্ণিং, আৰু নেক্সট মৰ্ণিঙত ভাবিলোঁ ভিডিঅ'টো কৰি আপোনালোকক দেখুৱাওঁ, নহ'লে আধৰুৱা হ'ব যিহেতু। আৰু এয়া গোটেইখিনি দেখিছেনে কি ধুনীয়াকৈ তেলখিনি শুহি লৈছে, আৰু মই এইখিনিত অলপমান তেল দিছিলোঁ আৰু আপোনালোকক দেখাইছিলোঁ কেনেদৰে ভিজাই থৈছিলোঁ। গতিকে এতিয়া মই এইখিনি কি কৰি আছোঁ শেষত দেখাই আছোঁ, আৰু চাই থাকক। যিসকলে নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু দেই এই চেনেলটো। আৰু এয়া চাওক এতিয়া কি কৰোঁ। আৰু এইখিনিতে এয়া মোৰ ৰেডি হৈ গ'ল, এয়া কিটসমূহ সেয়া চাওক, এইবাৰ ফুল। আৰু এতিয়া মই এইখিনি কি কৰিম আপোনালোকে চাই থাকক। দিছিলোঁ বেলেগ দুটামান অনলাইনত, কিন্তু আহিলে বেলেগ, থেংকছ টু মিছ' ভালেই আহিছে যিখিনি আহিছে। আৰু এইখিনি মই এতিয়া ভিজাই থৈছোঁ, কালিয়ে ভিজাই থোৱা আছিলে। এতিয়া মই ইয়াত পেপাৰ লৈছোঁ, ইয়াতে মই এতিয়া এইখিনি দি দিম। চাউণ্ডটো বাহিৰত আহি আছে যিহেতু মানে দেউতা থাকিলে এটা কাম কৰি আছে তাত, সেই গতিকে আপোনালোকে ভুল নাবুজিব আৰু ইগনোৰ কৰিব চাউণ্ডটো। আৰু এইফালে চাওক, এয়া তেলখিনি মই ইয়াতে ধুনীয়াকৈ পেপাৰত পঢ়ি ৰাখিব পাৰোঁ। আনহাতে ছোৱালী বাৰ্থডেলৈ বুলি গ'লেই মোক চিঞৰি আছে, তাই ৰ'বলৈ সময় নাই। আৰু এইখিনি এতিয়া মই এনেদৰে বাতৰি কাকতে, আৰু এতিয়া মই বাতৰি কাকত দেখিছোঁ ইয়াতে মই এতিয়া ধুনীয়াকৈ অলপ দেৰি সময় অলপ সময় পেক কৰি থৈ দিওঁ। তেলটো আৰু অলপ ভালদৰে ভুগি লয় সেই হিচাপত মই এতিয়া ধুনীয়াকৈ বুকিং কৰি থৈ দিম। আৰু অলপ দেৰি পিছত আপোনালোকক দেখাই আছোঁ। আৰু এতিয়া মই যাওঁ বাৰ্থডেলৈ বুলি মানে অকণমান লাগি ভাগি দিবৰ বাবে কৈছিলে, গতিকে আপোনালোককো লৈ যাওঁ। আজি বাৰ্থডে পৰিৱেশটো দেখাই আছোঁ।
এতিয়া এনেকৈ থৈ যাম আৰু আহি আপোনালোকক দেখাই আছোঁ দেই। আৰু মই কৈছোঁ এখন কটন কাপোৰ যিটো ভালদৰে মুচিব লাগিব সেইদৰে আনহাতে এইফালে দাদাই এয়া পুৰি বনাবৰ কাৰণে আটা মাৰি আছে, পূৰা খচি আছে আৰু এতিয়া আমি আহিছোঁ এয়া ৰুটি বেলিবলৈ বুলি আৰু ভিতৰলৈ সোমাই যাওঁ বলক কি কৰি আছে। আৰু আমাৰ এয়া বিয়া খাবলৈ আৰু এয়া দেখিছেনে দুইটাৰ কাণ্ড আৰু আমাৰ ছোৱালীয়ে যে বেগ চেগ হাতত লৈয়ে আহিছে আৰু ই যে একদম পূৰা কাৰাটি নেকি সেয়া খেলি আছে একদম মোবাইলত টিভিত চাই আৰু তাৰো বয়স বেছি নহয় পিছে ডেৰ বছৰ হৈছে আমাৰ ইয়াতকৈ সৰু হয় সি কিন্তু দেখাতহে ডাঙৰ আৰু তাৰ ওঠত কিবা কামুৰিলে পৰুৱাই নে কি কামুৰিলে সেইবাবে মানে ওঠটো উখহি আছে আৰু এইফালে এয়া চাওকচোন এইফালে ৰন্ধা বঢ়া কৰি আছে মামীয়ে আৰু এইফালে খানা আৰু মই ভিডিঅ' কৰা দেখি তেওঁ হাঁহি হাঁহি কুপোনোৱা হৈ গৈছে। সময় হৈছে আৰু কেক আহি পোৱাহি নাই যিহেতু ল'ৰাটো পৰীক্ষা আছিলে সেইবাবে স্কুললৈ গৈছিলে আৰু স্কুলৰ পৰা আহোঁতে দেৰি হ'ল সেই গতিকে মানে এইফালে বনোৱা কনা কৰিয়ে আছে আৰু কেক আহি পোৱাহি নাই তাৰপিছতে অলপ দেৰি পিছতেই কাটিব কেক আৰু সকলোখিনি চাই থাকিব দেই। আৰু আনহাতে কেক আহি পালেহি আৰু জ্যোতিষমানৰ এতিয়া 12 বছৰ হৈ গ'ল আৰু হেপী বাৰ্থডে জ্যোতিষমান আৰু এয়া কেক একদম ধুনীয়াকৈ নাম চাম লিখাই আহিছে আৰু এই সৰুটো দেখিছেনে কিমান যে তাৰ মানে কেকটো লাগে আৰু এয়া আইতাকে পূৰা হাঁহি আছে এয়া কেক কাটিবলৈ ৰেডি হৈছে দেখা নামা ভাইটিকো লৈ লোৱা লগত আৰু আমাৰ ৰুজু নাগে গৈছে নাগালি কোনো এয়া হৈ গ'ল আৰু হাত চাপৰি হৈ গ'ল এতিয়া বজান থাকে কেমেৰামেন থাকিলো চবকে খোৱালে মাকে খান্দিছে নাখালেহি নে ফুৰ্তি কৰি থাকিলে এয়া গোটো দেৰিকে আহিছে দেই এইফালে আমাৰ ধুনীয়া খাই আছে আৰু এইফালে আপোনালোকক দেখুৱাই দিছোঁ এয়া বাৰ্থডে বয় তাৰপিছতে এয়া আৰু স্কুলৰ পৰা ল'ৰা ছোৱালীবোৰ অহা নাই আহিব আৰু লাহেকে আৰু এতিয়া সিহঁতক কেনেকুৱা আছে খানা ইমানতে মই বাৰ্থডে ঘৰৰ পৰা আহি পালোহি আৰু এতিয়া মই আপোনালোকক দেখাম যিহেতু 3 ঘণ্টামান সময় হ'ল এনেকৈ মই থৈ দিয়া আৰু এইটো হৈছে পেকটো খোলাই নাই এতিয়া মই খুলি দেখাম আৰু আপোনালোকে চাব এইয়া ইয়াত ধুনীয়াকৈ তেলখিনি কুহি লৈছে এয়া শুকাই গ'ল আৰু মই এতিয়া কটন ভাল কাপোৰেৰে ধুনীয়াকৈ মুচি দিম এয়া চক তেলখিনি ইয়াত থকাও কুহি লৈছে আৰু এয়া এয়া উডেন ব্লকখিনি আপোনালোকৰ কেনেকুৱা লাগিছে জনাব আৰু ফুল কৰি দেখুৱাম বেলেগ এটা ব্লগত আৰু ফাইনেলি আজিৰ ভিডিঅ'টো ইমানেই আছিল আৰু ভিডিঅ'টো চাই আপোনালোকক কেনে পেলাই জনাবলৈ নাপাহৰিব।